মই এনজয় কৰি আছো মোৰ কোনো আপত্তি নাই আপুনি কি কৈ আছে আপুনি কি কৈ আছে মই পক্ষ লমেই মই পক্ষ লমেই প্লিজ প্লিজ যি কৰে কৰক নাচোন কথাবোৰ এনেকুৱা হল বিধানসভাত হিন্দু মুছলমান লোৱাৰ আছামৰ পৰা মানুহ আপাৰ আছামত যাবই হেৰি কিয় যাব কওকচোন নহয় কিয় যাব কিয় যাব ন কিয় যাব কিয় যাব আপোনালোকে কওক তাৰমানে আপোনালোকে গোটেই অসমখন লবই লবই তাৰমানে আপোনালোকে মিয়া মুছলমান মানুহখিনিয়ে গোটেই অসম লবই আমিও লব নিদিওঁ হৈ গল দলবদ্ধ ধৰ্ষণ এতিয়া যেন অতীত মিয়াৰ ৰাজনীতিহে প্ৰাসংগিক শাসক কি সকলোৰে নিয়াৰী ৰাজনীতি বিৰোধী দলপতিয়ে ৰাজ্যৰ আইন শৃংখলাজনিত পৰিস্থিতি অৱলম্বিত হোৱা বুলি আনিছিল সভাস্থগিত প্ৰস্তাৱ বিৰোধী দলপতি ডাঙৰীয়াই ক'লে যে আমি মাৰোৱাৰী সমাজখনক সমাজৰ আগত আঁঠু কঢ়োৱাই দিলো একজেক্ট সেইটো শব্দই কৈছে যদি আমি মাইকত চাওঁ প্ৰশাসনে আৰু যিটো ব্যৱস্থাত সংগঠনৰ বকৃতাখিনি ভিত্তিত এইখিনি কোৱা হৈছে ন অধ্য়ক্ষ মহোদয় তাৰমানে ত্ৰিশটা সংগঠনক বিৰোধী দলপতিগৰাকীয়ে সমালোচনা কৰিছে তেওঁলোকৰ বক্তব্যৰ কাৰণে মই সেইটো কথা কোৱা নাই মই যিখিনি কৈছোঁ মোৰ কথাখিনি আপুনি শুনি লওক তাতে যিটো কথা কোৱা হৈছে সমস্যাটো হৈছে যে খিলঞ্জীয়াৰ সংজ্ঞা বাইছ তাৰিখৰ দিনা এই বিধানসভাত পইচা দিব নালাগে আৰু ছয় পাঁচ নম্বৰ ছয় নম্বৰ ছাৰ এই কনফিউজন থাকিলে নিজৰ মতে টুইচ কৰি থাকিব পাৰি পানী হাফ

যেতিয়া আমি ৰক্ষা কৰোঁ তেতিয়া চব কথা সংযমৰ মাজেৰে চলি যায় মই এইটো কোৱা নাই যে মাৰোৱাৰী যেতিয়া ভাল নাৰেবুল হয় আমি জঁপিয়াই পৰোঁ বঙালী ভাল নাৰেবুল হ'লে আমি জঁপিয়াই পৰোঁ যেতিয়া মাইনৰিটি ভাল নাৰেবুল হয় তেতিয়া আপোনালোকে আপত্তি কৰে বিৰোধীৰ প্ৰতিটো কথাকেই নিজাববীয়া ধাৰণা দি মুখ্যমন্ত্ৰী আগবঢ়াইছে বিশেষ বিশেষ যুক্তি অসম বিধানসভাত প্ৰথমবাৰৰ বাবে এখেতসকলে ক'লে যে মিয়া মুছলমানে অসমখন ল'বই কালি যদি কাৰ্বি আলঙত কাৰ্বি মানুহখিনি থাকে নহয় যি মই সেইকাৰণে কৈছো মোৰ ৰিকুৱেষ্ট মই আপোনালোকক কোনো দাবী কৰিব খোজা নাই কালি যদি কাৰ্বি আলঙত যদি মই কওঁ যে কাৰ্বি আংলং অসমৰ ভিতৰত হিমন্ত বিশ্ব শৰ্মা যাবই কাৰ্বি মানুহখিনিয়ে কেনেকুৱা ফিল কৰিব সেইকাৰণে এনেকুৱা ধৰণৰ কথাৰ কাৰণে আজি সমস্যাবিলাক হৈ আছে মই ৰিকুৱেষ্ট কৰিম যে যদি আপোনালোকে উজনি অসমত এনেকৈ আগ্ৰাসীভাৱে যাম বুলি কয় মোৰ কাৰণে ল এণ্ড অৰ্ডাৰ মেইনটেইন কৰাটো টান হৈ যাব হয়তো আপোনালোকক এটাই কথা ক'ম যে য'ত অসমীয়া মানুহখিনিয়ে নিবিচাৰে তাত জোৰ কৰি নাযাব ছাৰ যদি যেতিয়া বিচাৰে তেতিয়া যাব যত এতিয়া এতিয়া চত গোটেই গুৱাহাটীৰ পাহাৰ বিলাকত উঠি গলা হৈ গগৈ শাসক পক্ষৰ পৰা অখিল গগৈ প্ৰতি ভাহি আহে শ্ৰুতি কটোৰ কটাক্ষেন অখিল গগৈ ডাঙৰীয়াই মোক সমালোচনা কৰি আছে যে সাতাইশটা সংগঠনৰ পৰা আপুনি কিয় আণ্ডাৰ টেকিং লৈছে আমি যে কোনো কাৰণতে আইন শৃংখলা কম্প্ৰমাইজ কৰা নাই তাৰ প্ৰমাণ আজি অখিল গগৈ নিজেই দিলে সুধিব লাগে নাই নাই দিয়া বাপৰে আপোন আকৌ আমাৰ বুলি কৈ আছে মাইন কৰক এইবিলাক বিশ্ব শৰ্মাই লগাই দিছে সংগঠন বিলাক আমাৰ বুলি অখিল গগৈ কৈ আছে অ তাৰমানে এই সংগ ৰ দি দিম দি দিম দি দিম দিম দি দিম আকৌ অখিল গগৈ বাহিৰত যাওক আকৌ আহিব তাত লুঙিত ধৰি উলিয়াই দিয়ক লুঙিখনত ধৰি ডাঙৰ

অখিল গগৈ অলপ দেৰি বাহিৰত গলে হ'ল এইবাৰ বাধাহীন মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী মতে ধৰ্ষণকাৰী ধৰ্ম নাই অধিবক্তা সমাজলৈ আহ্বান মুছলিম হয় আৰু ভিক্টিমজন হিন্দু হয় আজি যেতিয়া মুছলমান একিউজ হয় হিন্দু ভিক্টিম হয় তেতিয়া সেই উকিলসকলে যদি মুছলিম উকিলসকলে বৰপেটা বঙাইগাঁৱত কৈ দিয়ে যে ভাই তুমি এই কেছটোত মই তোমালোকৰ হৈ থিয় নহওঁ কাৰণ এই কেছটোত থিয় হ'লে মানুহে ভাবিব যে আমি কমিউনিটিটোৱে তোমাক ছাপৰ্ট কৰিছোঁ ৰিভাৰ্চ হিন্দু ল'ৰা এজনে যদি মুছলিম ছোৱালী এজনীক ধৰ্ষণ কৰে হিন্দু উকিলে যদি কয় তোমাৰ কেছ আমি নলওঁ সমাজত ৰেপ থাকিব সমাজত ধৰ্ষণ থাকিব মুঠৰ ওপৰত হিন্দু মুছলমানৰ ৰাজনীতিয়েই চলিল বিধানসভাত কোনে কি ধৰণে কি বিচাৰিছে সেয়া সহজেই অনুমেয় কোন কাৰ প্ৰিয় আৰু আস্থা ভাজন হ'ব বিচাৰিছে সেয়াও জল জল পদপত বাকী সিদ্ধান্ত ৰাইজৰ এটা কথা ঠিক অসমৰ ৰাজনীতিত লাহে লাহে প্ৰেম আজমল আউট মিয়া ইন আজিৰে পৰাই সেয়া প্ৰমাণিত ৰিপৰ্ট প্ৰতিদিন টাইম